নমস্কাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আচলতে মই আজি দুদিন ধৰি কোনো ধৰণৰ নতুন আপডেট দিব পৰা নাই, ভিডিঅ' দিব পৰা নাই। আচলতে আজি প্ৰায় চাৰিদিন মানে হ'ল আমাৰ মাইনাজনীৰ যথেষ্ট জ্বৰ, কাহ আৰু এনেকুৱা এটা অৱস্থা হোৱাৰ কাৰণে আমি চিভিলত ভৰ্তি হৈ আছোঁ বৰ্তমান। লগতে মোৰো গা বেয়া, মোৰো তেনেকুৱা জ্বৰ হৈ আছে আজি হ'লে 10 দিনমান। মই কিছু ইম্প্ৰুভ পাইছোঁ। সেইফালে কুহিৰ মাক তেখেতৰো যথেষ্ট গা বেয়া, বৰ্তমান শুই আছে। গতিকে ইফালে এই পৰিৱেশৰ কাৰণে মই আপোনালোকক ভিডিঅ' দিব পৰা নাই। যথেষ্ট নতুন কিছু আপডেট আহিছে, কিন্তু মই সেইখিনি বৰ্তমান কৰিব পৰা নাই। নিশ্চয় আপোনালোকে বেলেগ পৰ্যায়ৰ জৰিয়তে সেই আপডেটসমূহ পাবৰ কাৰণে সক্ষম হৈছে। আৰু লগতে আপোনালোকৰ ফালৰ পৰা এটা আশীৰ্বাদ বিচাৰিছোঁ যাতে অতি কম দিনতে আমাৰ এই কুহি মাইনা সুস্থ হৈ যাতে উঠে। আপোনালোকে এটা আশীৰ্বাদ কৰিব, এই ভগৱান আল্লাহ গড যোন যেনেকুৱা হয় সকলোকে যাতে এটা মানে প্ৰাৰ্থনা কৰে যাতে আমি সোনকালে সুস্থ হৈ ঘৰলৈকে যাব পাৰোঁ। আৰু আপোনালোকক যেনেকুৱা ধৰণৰ ৰেগুলাৰ ভিডিঅ' দি আছিলোঁ সেই ভিডিঅ' যাতে দিব পাৰোঁ।